মই একদম অত্যন্ত স্পষ্টভাৱে ক'ব বিচাৰোঁ যে বৰ্তমান ভাৰতবৰ্ষৰ জনগণে ইতিমধ্যে তেখেতসকলে সিদ্ধান্ত দিছে, ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA চৰকাৰ গঠন হ'ব, প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব বহন কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, আৰু যিখিনি আমি সঁহাৰি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পাম বুলি আমি ঘোষণা কৰিছিলোঁ সেই সঁহাৰি ইতিমধ্যে পাইছে। আসনটো আমি ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আৰু NDA তৰফৰ পৰা আমি কৈছিলোঁ যে 400+, আৰু সেই লক্ষ্যতে আমি উপনীত হ'বলৈ গৈছোঁ। হয় হয়, এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ স্বাৰ্থ সুৰক্ষিত কৰিবই লাগিব, আৰু ইয়াৰ বাবে আমাৰ ডাঙৰ যিবিলাক চাহৰ কোম্পানী আৰু বটলি ফেক্টৰী অ'নাৰ্ছ এছ'চিয়েশ্যন আৰু ক্ষুদ্ৰ চাহ খেতিয়ক আৰু তেখেতসকলৰ মাজত আলাপ আলোচনা কৰি এই গোটেই কথাখিনি এটা স্থায়ী মীমাংসা কৰিবই লাগিব। মুঠৰ ওপৰত লক্ষ্য হ'ব যে অসমৰ চাহ উদ্যোগটো সুৰক্ষিত হৈ থাকিব লাগে। চাহ উদ্যোগটো সুৰক্ষিত হ'লে লক্ষ লক্ষ আৰু আমাৰ চাহ শ্ৰমিক ৰাইজৰ পৰা আৰম্ভ কৰি আমাৰ ক্ষুদ্ৰ চাহ খেতিয়ক আৰু বটলি ফেক্টৰী অ'নাৰবিলাক হওক বা শ্ৰমিক বিভিন্ন ধৰণে কাম কৰা শ্ৰমিকবিলাক সকলোৱে স্বাৰ্থ সুৰক্ষিত কৰাৰ দায়িত্ব আমাৰ আছে। সেইকাৰণে ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইতিমধ্যেই লৈছে। তেখেতসকলে কেন্দ্ৰীয় চৰকাৰৰ লগত আলাপ আলোচনা কৰি এই সমস্যাটো স্থায়ী মীমাংসা উলিয়াব।